জলকৰ গুৰা যে আছে আমিতো নাজানো ছাৰ জলকিৰ গুড়া বাল্টি বাল গুলে গুলে চবৰে চকু চকু মাৰিছে যি অৱস্থা আছে চকু মেলিব পাৰা নাই মুন্সি আছে ইয়াৰে ঘৰ মুিডিয়েটলি <muchy> ইমান খেলেন খেলেন যা খুব পুরনো মানু ইয়ার আমি এই গাঁওয়া ইনস্পেসে বাইরে কা লোক আকে এসে আর বাইরে কেসে লোক আয়ে ইয়াতে পিএস হয় অলপ কিছু কন্ট্রোল করে প্রথমেতে পিএস আর পিএস না থাকলে খালি তো ডেড বডি হয়ে পড়ে একটা খালি ডেড বডি হয়ে পড়ে হ্যাঁ আর পিএস না থাকলে খালি তো ডেড বডি হয়ে যায় তো করলি কেনি যাব এটা আপ ইমিডিয়েটলি এত লোকে এক ভি লোকpastারে পুরো লোকেকো আজ কা اندر জো আৰু যি তিন চাৰি যি নাম আছে নাম কেইটা দি দিবি চব চাৰি মই যি কেইটা নাম জানো সেইকেইটা দিছো বাকী চাৰিজন পঞ্চাশ সত্তৰ ভিডিঅ' চালে ভিডিঅ' চালে একদম <laughs> চাৰিন্ত যোৱাকালি যিটো ঘটনা ঘটিলে আৰু ইয়াৰ খবৰ পোৱাৰ পিছতে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশ মৰ্মে মই ইয়ালৈ আহিছো আৰু ইয়াত আহি যিটো পৰিৱেশ দেখা গৈছে যে পৰিৱেশত আমাৰ খিলঞ্জীয়া মানুহ ভূমিপুত্ৰ পোচ ৰাজবংশীসকলো যেন আজি ইয়াত সুৰক্ষিত নহয় সেইটো অনুভৱ কৰা হৈছে আৰু এটা কথা স্পষ্ট ভাষাৰে কৈ দিওঁ যে ইয়াত আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰ সদায় সুৰক্ষিত হৈ থাকিব ইয়াত কোনোবাই যদি আঙুলি দাঙি কথা ক'ব খোজে তাৰ ওপৰত আইনগতভাৱে যিমান কঠোৰ ব্যৱস্থা ল'ব লাগে লোৱা হ'ব ইয়াত কোনো চিন্তা কৰিব নালাগে নাই মই আজি ইয়ালৈ আহি আমাৰ যিসকল খিলঞ্জীয়া লোক আমাৰ লোক ইয়াতে বৰ্মন সম্প্ৰদায়ৰ বা আমাৰ পোচ ৰাজবংশী সম্প্ৰদায়ৰ যিসকল লোকক কালি এই ধৰণে এটাক কৰা হৈছে তেওঁলোকক আক্ৰমণ কৰা হৈছে সেইসকলক মই নিশ্চিত সুৰক্ষাৰ নিশ্চিত দিছোঁ ইয়াত চিন্তা কৰিব লগা নাই আৰু যিসকলে বাহিৰৰ পৰা অহা এই বাংলাদেশী মূলৰ অনুপ্ৰৱেশকাৰীসকলে আমাৰ খিলঞ্জীয়া মানুহক এনেকৈ আক্ৰমণ কৰাটো আমি কেতিয়াও সহ্য নকৰোঁ আৰু এটা কথা স্পষ্ট এতিয়াও তেওঁলোকে জানিব লাগিব এইখন হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰ চলি আছে যদি ভাবিছে যে ধুবুৰীত ৰকিবুল হুছেইন জিকিছে গতিকে তেওঁলোকৰ উৎপাত বাঢ়িছে বুলি ভাবিছে তেতিয়াহ'লে তাক কেনেকৈ কণ্ট্ৰল কৰিব লাগে আমি জানো ধুবুৰীত ৰকিবুল হুছেইন জিকাৰ লগে লগে যদি এই বাংলাদেশী মূলৰ মানুহবিলাকে এনেকৈ আগবাঢ়ি আহি আমাৰ মানুহক কোচ ৰাজবংশী মানুহক এই কমতাপুৰত আহি কোচ ৰাজবংশী মানুহক এই বড়োলেণ্ডত আহি বড়ো মানুহক যদি আক্ৰমণ কৰিব খোজে তাৰ কিন্তু যজ্ঞ প্ৰত্যুত্তৰ পাব ইয়াত চিন্তা কৰিবলগা নাই ইয়াত একেবাৰে আপোনালোকে নিশ্চিত থাকক যে ৰকিবুল হুছেইন জিকিছে জিকিছে সেই বুলি ইমান সাহস তেওঁলোকৰ নচলিব ইয়াত ইয়াত আমাৰ ৰাজবংশী মানুহ আমাৰ বড়ো মানুহ আমাৰ খিলঞ্জীয়া মানুহৰ অস্তিত্ব থাকিব আৰু ইয়াত যদি কোনোবাই আঙুলি টুৱাব খোজে আমি আইনগতভাৱে যিমান কঠোৰ ব্যৱস্থা ল'ব লাগে ল'ম আজি মই ইয়াতে এছ পি ডাঙৰীয়াক নিৰ্দেশ দিছোঁ যে ইমিডিয়েটলি কেইজনমান ধৰিছে আৰু যিকেইজন এতিয়াও ধৰিব পৰা নাই যাক ভিডিঅ' আমাৰ ওচৰত আছে সেই গোটেই মানুহক আজি ৰাতিৰ ভিতৰতে চৌব্বিছ ঘণ্টাৰ ভিতৰতে এৰেষ্ট কৰিব লাগিব আৰু আইনগতভাৱে যিমান কঠোৰ ব্যৱস্থা ল'ব লাগে আমি কঠোৰ ব্যৱস্থা ল'ম আৰু ইয়াৰ যিসকল খিলঞ্জীয়া মানুহ আছে তেওঁলোকে নিশ্চিত থাকক আৰক্ষী প্ৰশাসনে সম্পূৰ্ণ সুৰক্ষা দিব ইয়াত আৰক্ষী প্ৰশাসনৰ ডিউটি লাগে যি লাগে যি ব্যৱস্থা লাগে সেই ব্যৱস্থা থাকিব আৰু ইয়াত আমাৰ খিলঞ্জীয়া মানুহে য'ত যেনেকৈ খেতি কৰি আছে যি কৰি আছে তাত কোনো অসুবিধা নহয় সকলোৱে সুন্দৰভাৱে কৰিব আৰু ইয়াৰ সুৰক্ষা দিয়াৰ দায়িত্বটো আমাৰ কথা হ'ল যে অসমৰ মানুহে কেতিয়াবা বুজি নাপায় যে যেতিয়া অসমৰ মানুহৰ জাতীয়তাবাদী মানুহৰ বিপক্ষে এনেধৰণে ৰকিবুল হুছেইনক জিকাই পঠায় তেতিয়াতো এইবিলাকে সাহস পাবই এইবিলাকৰ সাহসৰ মূল কাৰণ বেলেগ এই যে ইমান বছৰ সাহস পোৱা নাছিল তিনিদিন আগত জিকি গ'ল নহয় এইকাৰণে সাহস পাই গ'ল এই সাহসবিলাক আমি দিব নোৱাৰোঁ আৰু সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত মই ইয়ালৈ আহিছোঁ আৰু ইয়াত খিলঞ্জীয়া মানুহে একেবাৰে নিশ্চিত হৈ থাকক যে তেওঁলোকে ক'ৰবাত বাংলাদেশীৰ ভোটৰে জিকিব পাৰে কিন্তু আমাৰ খিলঞ্জীয়া মানুহৰ গাত হাত তুলিব খিলঞ্জীয়া মানুহক খেদি এইবাৰ এইটো হ'ব নোৱাৰে